মাঘ বিহুৰ উৰুকালৈ মাজত মাথো কেইটামান ঘণ্টা বাকী। ৰাজ্যৰ চৌদিশে এতিয়া উখল মাখল পৰিৱেশ। লৰাৰ পৰা বুঢ়ালৈ সকলো ভোগালীক আদৰিবলৈ ব্যস্ত হৈ পৰিছে। সমান্তৰালভাৱে গাঁৱৰ জীয়ৰী বুঢ়ীসকলেও আকলত বিধে বিধে পিঠা লাড়ু চিৰা সান্দহ তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে। পিছপৰি যোৱা নাই তামোলপুৰৰ পুনিয়া গাঁৱৰ জীয়ৰী বুঢ়ীসকলেও। গাঁওখনৰ বোৱাৰী জীয়ৰীসকলে একেলগ হৈ ঢেঁকীত চাউল সান্দহ খুন্দি বিহুনাম গাই পিঠা লাড়ু বনাই এইদৰে ভোগালীক আদৰিবলৈ সাজু হৈ উঠিছে। ভাল, আমি বহুত যোগাৰ কৰিছোঁ। পুনিয়া গাঁৱৰ মহিলাখিনি একগোট হৈ আমি পকা লাড়ু, তিল লাড়ু, নাৰিকল লাড়ু, মিঠাই দি নাৰিকলৰ লাড়ু বনাইছোঁ, চাউলৰ জহা চাউলৰ চিৰা বনাইছোঁ, বৰা চাউলৰ চিৰা বনাইছোঁ, দৈ চিৰা এইবিলাক বহুত বহুত বনাইছোঁ আৰু বহুত আনন্দ কৰি খাম। উৰুকাৰ নিশাটো আৰু ক'বই নালাগে, একেবাৰে মাছ মাংস হাঁহ কুকুৰা ব্ৰইলাৰ ছাগলী এইবিলাক বনাম, সকলোৱে নাচি বাগি খাম। বহুত ভাল, আমি সকলোৱে লগ লাগি পেলাই লাড়ু পিঠা সান্দহগুড়ি তাৰপিছত বৰা চাউলৰ চিৰা তাৰপিছত ইফালে হেৰি তিলৰ লাড়ু পকা লাড়ু সকলো লগ লাগি পেলাই বহুত ভালদৰে আমি আয়োজন কৰিছোঁ। গতিকে লগ লাগি পেলাই উৰুকাৰ নিশাটো আৰু সকলো লগ লাগি পেলাই আমি বহুত আনন্দ ফূৰ্তি কৰিম বুলি ভাবি আছোঁ। মাংস মাছ মাংস সকলো যোগাৰ কৰিম, সকলো লগ লাগি পেলাই একেলগে খাম বুলি ভাবি আছোঁ।